সন্মানীয় প্ৰধানমন্ত্ৰীদেৱৰ ভাষ্যৰ বিষয়ে মই একো নকওঁ, কিন্তু এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ যি কঠোৰ আৰু সময় উপযোগী সৰ্বজনৰ সন্মান মৰ্যাদা ৰক্ষা কৰি সকলোৰে বিকাশ আৰু বিশ্বাসৰ আস্থাৰ বাবে যিখিনি কাম কৰিছে সদায় আমি তাক লৈ গৌৰৱবোধ কৰোঁ। আৰু মই নিজেও গৌৰৱান্বিত যে ৱাকফ বিলৰ যি আমাৰ চৰকাৰে যি বিল আনিছিল তাত ভোটদান কৰিছোঁ। নিশা 4 বজা পৰ্যন্ত ময়ো সাৰ পাই আছোঁ। মই এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে মোদী ডাঙৰীয়াক তথা এই চৰকাৰক সদায় এগৰাকী সাধাৰণ নাগৰিক হিচাপেও কৃতজ্ঞতা জনাই আহিছোঁ অতি গৌৰৱেৰে। সন্মানীয় প্ৰধানমন্ত্ৰীদেৱৰ ভাষ্যৰ বিষয়ে মই একো নকওঁ, কিন্তু এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ যি কঠোৰ আৰু সময় উপযোগী সৰ্বজনৰ সন্মান মৰ্যাদা ৰক্ষা কৰি সকলোৰে বিকাশ আৰু বিশ্বাসৰ আস্থাৰ বাবে যিখিনি কাম কৰিছে সদায় আমি তাক লৈ গৌৰৱবোধ কৰোঁ। আৰু মই নিজেও গৌৰৱান্বিত যে ৱাকফ বিলৰ যি আমাৰ চৰকাৰে যি বিল আনিছিল তাত ভোটদান কৰিছোঁ। নিশা 4 বজা পৰ্যন্ত ময়ো সাৰ পাই আছোঁ। মই এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে মোদী ডাঙৰীয়াক তথা এই চৰকাৰক সদায় এগৰাকী সাধাৰণ নাগৰিক হিচাপেও কৃতজ্ঞতা জনাই আহিছোঁ অতি গৌৰৱেৰে। সন্মানীয় প্ৰধানমন্ত্ৰীদেৱৰ ভাষ্যৰ বিষয়ে মই একো নকওঁ, কিন্তু এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ যি কঠোৰ আৰু সময় উপযোগী সৰ্বজনৰ সন্মান মৰ্যাদা ৰক্ষা কৰি সকলোৰে বিকাশ আৰু বিশ্বাসৰ আস্থাৰ বাবে যিখিনি কাম কৰিছে সদায় আমি তাক লৈ গৌৰৱবোধ কৰোঁ। আৰু মই নিজেও গৌৰৱান্বিত যে ৱাকফ বিলৰ যি আমাৰ চৰকাৰে যি বিল আনিছিল তাত ভোটদান কৰিছোঁ। নিশা 4 বজা পৰ্যন্ত ময়ো সাৰ পাই আছোঁ। মই এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে মোদী ডাঙৰীয়াক তথা এই চৰকাৰক সদায় এগৰাকী সাধাৰণ নাগৰিক হিচাপেও কৃতজ্ঞতা জনাই আহিছোঁ অতি গৌৰৱেৰে। সন্মানীয় প্ৰধানমন্ত্ৰীদেৱৰ ভাষ্যৰ বিষয়ে মই একো নকওঁ, কিন্তু এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ যি কঠোৰ আৰু সময় উপযোগী সৰ্বজনৰ সন্মান মৰ্যাদা ৰক্ষা কৰি সকলোৰে বিকাশ আৰু বিশ্বাসৰ আস্থাৰ বাবে যিখিনি কাম কৰিছে সদায় আমি তাক লৈ গৌৰৱবোধ কৰোঁ। আৰু মই নিজেও গৌৰৱান্বিত যে ৱাকফ বিলৰ যি আমাৰ চৰকাৰে যি বিল আনিছিল তাত ভোটদান কৰিছোঁ। নিশা 4 বজা পৰ্যন্ত ময়ো সাৰ পাই আছোঁ। মই এগৰাকী গৌৰৱী ভাৰতীয় হিচাপে মোদী ডাঙৰীয়াক তথা এই চৰকাৰক সদায় এগৰাকী সাধাৰণ নাগৰিক হিচাপেও কৃতজ্ঞতা জনাই আহিছোঁ অতি গৌৰৱেৰে।